ছাত্ৰীসকল, এইটো সংখ্যা আৰু প্ৰক্ৰিয়া পাঠৰ সপ্তমটো ভিডিঅ'। আহা, এতিয়া আমি আৰম্ভ কৰোঁ। ইয়াত লিখা হৈছে প্ৰশ্নটো, সৰু সৰুৰ পৰা ডাঙৰলৈ ক্ৰমত সজাওঁ আহা। এতিয়া ইয়াত কেইটামান সংখ্যা আছে, এটা, দুটা, তিনিটা, চাৰিটা, হয়নে? এই চাৰিটা সংখ্যাৰ কোনটো সংখ্যা সৰু, তাৰপিছৰ তাতকৈ কোনটো ডাঙৰ, তাতকৈ কোনটো ডাঙৰ, আৰু এনেকৈ আমি বাছনি কৰিব লাগে। গতিকে এইবোৰ কৰাৰ আগতে আমি ইয়াৰ পিছৰ পৃষ্ঠাত এটা কিছুমান নিয়মাৱলী আছে, মানে এইবোৰ আমি আচলতে তুলনা কৰিব লাগে, সংখ্যাকেইটা তুলনা কৰিব লাগে। তুলনা কৰাৰ পিছত যিটো সংখ্যা ডাঙৰ বা যিটো সংখ্যা সৰু, এইটো আমি প্ৰথম লিখিম, তাৰপিছত তাতকৈ ডাঙৰটো লিখিম, তাৰপিছত তাতকৈ ডাঙৰটো লিখিম, এনেদৰে লিখি যাম। গতিকে তাৰ আগতে আমি নিয়মাৱলীখিনি জানিব লাগিব, আমি তুলনা কেনেকৈ কৰিব লাগে, হয়নে? গতিকে আমি 7 নম্বৰ পৃষ্ঠা, এইটো 8 নম্বৰ, 9 নম্বৰ, 9 নম্বৰ পৃষ্ঠাত ইয়াত মন কৰা বুলি লিখা আছে, তাত তুলনা কৰা নিয়মাৱলী লিখা হৈছে। ইয়াত এটা উদাহৰণো দিয়া হৈছে, চোৱাচোন। সংখ্যাৰ ডাঙৰ সৰু তুলনা কৰোঁতে স্থানীয় মান চাইহে কৰিব লাগে। স্থানীয় মান আমি ইতিমধ্যে পাই আহিছোঁ, স্থানীয় মান মানে একক, দশক, শতক, হাজাৰ, এইবোৰ যে আমি কওঁ, এইবোৰ স্থানীয় মান। প্ৰথমতে সংখ্যাটোৰ বাওঁফালৰ পৰা এটা এটাকৈ স্থান চাই যাব লাগে। কোনফালৰ পৰা চাই যাব লাগে? বাওঁফালৰ পৰা চাই যাব লাগে। একে অংক পালে পাছলৈ গৈ থাকিব লাগে। যদি আমি বাওঁফালৰ পৰা যেতিয়া আমি তুলনা কৰি যাম দুইফালে, একে অংক যেতিয়া পাম, তেতিয়া আমি কি কৰিব লাগে? তাৰ পাছলৈ যাব লাগে। তাৰপিছত ধৰা হ'ল দুটা সংখ্যা, 6251 আৰু 6235। মই ইয়াৰ নামটো কোৱা নাই, মই জাষ্ট সংখ্যাকেইটা কৈছোঁ। এতিয়া চোৱাচোন, এইটো কেইটা অংক বিশিষ্ট সংখ্যা? চোৱাচোন, এটা, দুটা, তিনিটা, চাৰিটা, চাৰিটা অংক বিশিষ্ট সংখ্যা। ইয়াত কেইটা অংক বিশিষ্ট সংখ্যা? 1, 2, 3, 4, এইটো চাৰিটা অংক বিশিষ্ট সংখ্যা। অৰ্থাৎ একক, দশক, শতক, হাজাৰ, হাজাৰ স্থানলৈকে আছে। ইয়াতো একক, দশক, শতক, হাজাৰ, হাজাৰ স্থানলৈকে আছে, আছেনে? এতিয়া আমি কি কৰিম? বাওঁফালৰ পৰা তুলনা কৰি যাম, হয়নে? ইয়াতে বাওঁফালে কি আছে? হাজাৰৰ স্থানত 6 আছে, ইয়াতো হাজাৰৰ স্থানত 6 আছে। ইয়াত কোৱা হৈছে, যদিহে আমি একে অংক পাওঁ, তেনেহ'লে আমি কি কৰিব লাগিব? পাছলৈ গৈ থাকিব লাগিব। অৰ্থাৎ আমি হাজাৰৰ দুয়োটা অংক একে আছে, গতিকে আমি পাছলৈ যাম, অৰ্থাৎ শতক চাম, শতকৰ ঘৰৰ স্থান, শতকৰ স্থানত থকা অংককেইটা চাম। ইয়াৰ শতকৰ স্থানত কি আছে? 2 আছে। ইয়াতো শতকৰ স্থানত কি আছে? 2 আছে। গতিকে আমি কি কৰিম? যদিহে একে পাই যাওঁ, তেনেহ'লে আমি পাছলৈ গৈ থাকিম, হয়নে? হয়নে? এতিয়া চোৱাচোন, ইয়াতে কি পাইছোঁ আমি? দশকত কি পাইছোঁ? 5, আৰু ইয়াত দশকত কি পাইছোঁ? 3। গতিকে 5 ডাঙৰ নে 3 ডাঙৰ, হয়নে? 5 ডাঙৰ আৰু 3 সৰু। গতিকে যেতিয়া আমি পাই গ'লোঁ, ডাঙৰ সৰু পাই গ'লোঁ, তেতিয়া তাৰপিছত আমি পাছলৈ নাযাওঁ, আৰু আমি তাতেই ষ্টপ কৰি দিম, হয়নে? গতিকে আমি গম পালোঁ যে ইয়াতে 5টো ডাঙৰ আৰু 3টো সৰু, দশকৰ হিচাপত 5টো ডাঙৰ আৰু 3টো সৰু, আৰু ইয়াৰ শতক আৰু হাজাৰ একে আছিলে, হয়নে? গতিকে আমি দশকৰ স্থানত থকা অংক দুটা তুলনা কৰি আমি গম পালোঁ, বাওঁফালৰ 5 থকা অংকটো ডাঙৰ, দশকৰ স্থানত 5 থকা অংকটো, সংখ্যাটো ডাঙৰ, আৰু দশকৰ স্থানত 3 থকা সংখ্যাটো সৰু, হয়নে? গতিকে এইটো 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 সংখ্যা ডাঙৰ আৰু এইটো অংক, এইটো সংখ্যা সৰু। ইহঁতৰ হাজাৰৰ ঘৰত একে অংক আছে, আছেনে? 6, 6 আছে। তাৰ পাছৰ শতকৰ অংক দুটাও একে আছে, আমি পাইছোঁ শতকৰ অংক দুটা একে আছে। তাৰ পাছত দশকত অংক দুটাৰ প্ৰথমটো 5 আৰু পাছৰটোত 3 আছে, হয়নে? প্ৰথমটোত কি আছে? 5 আছে, আৰু তাৰ পিছৰ সংখ্যাটোত কি আছে? দশকৰ স্থানত কি আছে? 3 আছে। যিহেতু 5 3, ইয়াত অলপমান মিষ্টেক আছে, লিখোঁতে ভুল কৰিছে, যিহেতু 5 3তকৈ ডাঙৰ লিখিব লাগিছে, যিহেতু 5 3তকৈ ডাঙৰ, গতিকে 6251 সংখ্যাটো 6235তকৈ ডাঙৰ, অৰ্থাৎ 6251, এই চিন্তাল আমি দিব লাগিব। এইটো মানে বাফ, এই চিনটোৱে কি বুজায়? এই চিনটোৰ নাম ইংৰাজীত আমি গ্ৰেটাৰ দেন বুলি কওঁ। গ্ৰেটাৰ দেন মানে বাওঁফালৰ সংখ্যাটো ডাঙৰ হয় আৰু সোঁফালৰ সংখ্যাটো সৰু হয়, ঠিক আছে? গতিকে আমি এই নিয়মাৱলীখিনি বুজি পালোঁ, এতিয়া আমি এই প্ৰশ্নৰ উত্তৰবোৰ কৰিবলৈ যত্ন কৰিম, হয়নে? ইয়াত কি কৈছে যে বাওঁফালৰ পৰা তুলনা কৰিব দিছে। তাৰ আগতে আমি চাব লাগিব যে কেইটা অংক বিশিষ্ট সংখ্যা। চোৱাচোন, 1, 2, 3, ইয়াত এইটো 3টা অংক বিশিষ্ট সংখ্যা, এইটো কেইটা অংক বিশিষ্ট সংখ্যা? 1, 2, 3, এইটো 3টা অংক বিশিষ্ট সংখ্যা, এইটো কেইটা অংক বিশিষ্ট সংখ্যা? 1, 2, 3, ইয়াতো 3টা অংক আছে, এই সংখ্যাটো কেইটা অংক আছে? 1, 2, 3, এই সংখ্যাটোতো 3টা অংক আছে। গতিকে গোটেইকেইটা 3টা অংক বিশিষ্ট সংখ্যা, অৰ্থাৎ শতকৰ ঘৰলৈ আছে, হয়নে? গতিকে আমি শতকৰ স্থানত থকা
অংক কিটা আমি প্রথম তুলনা কৰি চাম হয়নে হটকৰ স্থানত ইয়াত কি আছে 7 হটকৰ স্থানত ইয়াত 7 আছে এটা 6 আছে আৰু এটা কি আছে 9 আছে কোনে কোনটো হৰু হ'ব 6 থকাটো হয়নে গটিকে 690 কি হ'ব হৰু হ'ব গটিকে আমি ইয়াত কি লিখিছো তলত 1 বুলি লিখিছো মানে এটো আমি প্রথম লিখিম তাৰ পিছত সসন এই দুটা 7 আছে আছেনে একে একে থাকিলে কি কৰিব লাগে 9 টো ডাঙৰে গটিকে 9 টো ডাঙৰ হ'ব আটাতকে গটিকে ইয়াত 7 আছে হটকৰ স্থানত গটিকে এই দুটাৰ ভিতৰত সেকেন্ড আৰু থার্ড হ'ব মানে দ্বিতীয় আৰু 2 নম্বৰ বা 3 নম্বৰ হ'ব মানে সসন ইয়াত 7 আছে যদি একে একে থাকে তেন আমি কি কৰিম পিছৰ স্থানীয় স্থানটো তুলনা কৰি মানে দহকৰ স্থানটো তুলনা কৰি ইয়াৰে কি আছে 2 ইয়াৰে কি আছে 3 হয়নে গটিকে 2 টো হৰু আৰু 3 টো 3 টো ডাঙৰ গটিকে ইয়াত যেহেতু কৈছে হৰু পৰা ডাঙৰলৈ ক্ৰমত সজাই যাব কৈছে গটিকে এটো হৰু মানে একেবাৰে হৰু এটো তাতকে ডাঙৰ এটো আৰু একেবাৰে ডাঙৰ এটো গটিকে হে হিচাপত আমি কি কৰিছো হৰুটো প্ৰথম লিখিছো 690 তাৰ পিছত 723 732 960 হয়নে আমি ইয়াত পিছৰ ছাছত পিছৰ যিটো তুলনা কৰিব দিছে প্ৰশ্নটো তাতো আমি একে ধৰণে তুলনা কৰিছো ইয়াতে চাৰিটা অংক বিশিষ্ট ইয়াত প্ৰত্যেকটোতে চাৰিটা অংক বিশিষ্ট সংখ্যা আছে মানে চাৰিটা অংক চাৰিটাতে অংক আছে সংখ্যাবোৰত আছে নাই এতিয়া আমি কি কৰিম বাফলৰ পৰা তুলনা কৰি যাম মানে ইয়াতে 2 আছে হাজাৰ স্থানত 2 হাজাৰ স্থানত 3 হাজাৰ স্থানত 3 মানে এই দুটা ডাঙৰ হ'ব এই দুটাতকৈ মানে এতিয়া আমি চাম এই দুটাৰ ভিতৰত কোনটো ডাঙৰ কোনটো সৰু কোনটো ডাঙৰ হয়নে ইয়াতে কি আছে দুইটাতে 2 আছে গতিকে আমি পিছৰ হটকৰ স্থানটো তুলনা কৰিম ইয়াতে 8 আছে ইয়াতো 8 আছে একে একে পালে আমি আকৌ তুলনা কৰি যাম দহকৰ স্থানত 2 আছে দহকৰ স্থানত 3 আছে অৰ্থাৎ এই 2 দহকৰ স্থানত 2 থকাটো সৰু গতিকে এইটো 1 লিখিছো মানে এইটো প্ৰথমে লিখিম আৰু 2 লিখিছো এইটো 2 নম্বৰত লিখিম তাৰপিছত এই দুটাৰ ভিতৰত আমি তুলনা কৰিম হয়নে এতিয়া সসন ইয়াতে 3 আছে হাজাৰ স্থানত 3 আছে ইয়াতো হাজাৰ স্থানত 3 আছে গতিকে আমি হটকৰ স্থানকেইটা তুলনা কৰিম ইয়াতে কি আছে 2 আছে ইয়াতো 2 আছে গতিকে একে থাকিলে আমি তুলনা কৰি যাওঁ দহকৰ স্থানত ইয়াত 8 আছে দহকৰ স্থানত 2 আছে গতিকে 2টো সৰু হ'ব হয়নে দহকৰ স্থানত 2 আছে গতিকে আমি 3 নম্বৰত এইটো লিখিম আৰু 4 নম্বৰত এইটো লিখিম গতিকে সেইদৰে আমি বাকীকেইটাও কৰিবলৈ যত্ন কৰিম ইতিমধ্যে তলত দি দিছোঁ 1 2 3 4 লিখি দিছোঁ প্ৰথম কোনটো লিখিম তোমালোকে সেইদৰে ইয়াতে বহুৱাই যাবা সৰুৰ পৰা ডাঙৰলৈ বহুৱাই যাবা আৰু তোমালোকে কমেন্ট ছেকশ্যনত উত্তৰবিলাক দিবলৈ যত্ন কৰিবা চাই লোৱা এবাৰ ইয়াতো চাচোন ইয়াতো সেইদৰে মই বহাম হয়নে এক দুই তিনি চাৰি পাঁচ গোটেইকেইটা সংখ্যাই 5টা অংক থকা সংখ্যা হয়নে এতিয়া আমি চাব লাগিব ইয়াতে একেবাৰে 10,000 স্থানত কি আছে 6 আছে ইয়াতে 9 আছে ইয়াতে 9 আছে ইয়াতে 6 আছে অৰ্থাৎ এই দুটা সৰু আৰু এই দুটা ডাঙৰ এই দুটাৰ ভিতৰত আকৌ কোনটো বেছি সৰু এতিয়া ইয়াতে 6 আছে গতিকে আমি পিছৰ স্থানটো চাম ইয়াতে কি আছে 9 আছে 1,000 স্থানত 9 আছে ইয়াতে 9 আছে 1,000 স্থানত একে আছে গতিকে এতিয়া আমি হটকৰ স্থান চাম ইয়াতে 0 আছে ইয়াতে 2 আছে গতিকে 0টো সৰু হ'ব গতিকে এতিয়া 1 নম্বৰত লিখিম এইটো 2 নম্বৰত লিখিম তাৰপিছত এই দুটাৰ ভিতৰত একেই তুলনা কৰি চাম আমি হয়নে ইয়াতে 10,000 স্থানত 9 আছে 10,000 স্থানত 9 আছে 1,000 স্থানত 6 আছে 1,000 স্থানত 6 আছে একে একে আছে 1,000 স্থানত 2 আছে হটকৰ স্থানত 2 আছে ইয়াতে হটকৰ স্থানত 0 আছে গতিকে এইটো সৰু হ'ব গতিকে এতিয়া 3 নম্বৰত লিখিম আৰু এইটো 4 নম্বৰত লিখিম 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ 4 নম্বৰ এনেদৰে আমি বহুৱাই যাব লাগিব এতিয়া বাকী তোমালোকে এইটো কৰিব মই ইয়াত ইতিমধ্যে দিছোঁ তোমালোকে নিজে কৰিবলৈ যত্ন কৰিবা আৰু কমেণ্ট ছেকশ্যনত উত্তৰ দিবা বা ফটো মাৰিও তেনেকৈ উত্তৰ দিলেও হৈ যাব আমাৰ স্কুল গ্ৰুপৰ উত্তৰ দিবা বাকী যিবোৰে ভিডিঅ'টো চাই আছে তেওঁলোকে কমেণ্ট ছেকশ্যনত উত্তৰটো দি দিব পাৰিব এতিয়া আমি পিছৰ পৃষ্ঠালৈ যাওঁ এতিয়া ইয়াত চোৱা ইয়াত লিখা আছে ডাঙৰৰ পৰা সৰুলৈ ক্ৰমত সজাব এতিয়া আমি আগৰ প্ৰশ্নটো চাইছিলোঁ সৰুৰ পৰা ডাঙৰলৈ সজাব লাগে ইয়াত কি কৰিব লাগিব আমি ডাঙৰৰ পৰা সৰু সৰুলৈ সজাব লাগিব কথা একেটাই তুলনা কৰাৰ ধৰণটো একেধৰণৰ এতিয়া আমি প্ৰথম ডাঙৰটো বাছনি কৰিব লাগিব চোৱাচোন ইয়াত 1 2 3 4 1 2 3 4 1 2 3 4 1 2 3 4 অৰ্থাৎ প্ৰত্যেকটো সংখ্যাতে 4টাকৈ অংক আছে হয়নে গতিকে আমি সকলো গোটেইকেইটা স্থান একেই আছে গতিকে আমি এতিয়া তুলনা কৰি যাম হয়নে এটা
হাজার স্থানত পাঁচ, হাজার স্থানত দুই, হাজার স্থানত ছয়, হাজাৰ স্থানত তিনি, হয়নে? গতিকে হাজাৰ স্থানত ছয় আছে, গতিকে এইটো আটাইতকৈ ডাঙৰ হ'ব, গতিকে এক লিখিছোঁ। তাৰপিছত হাজাৰ স্থানত ইয়াত কি আছে, পাঁচ আছে, গতিকে এইটো দুই নম্বৰ হ'ব। হাজাৰ স্থানত এইটো তিনি আছে, গতিকে এইটো তিনি নম্বৰ লিখিম, আৰু হাজাৰ স্থানত দুই আছে, গতিকে এইটো আমি চাৰি নম্বৰত লিখিম, হয়নে? সেইটো আমি লিখি গৈছোঁ, ছয় হাজাৰ তিনিশ পঁচিছ, পাঁচ হাজাৰ দুশ ছয়ত্ৰিছ, তিনি হাজাৰ ছশ বাৱন্ন আৰু দুই হাজাৰ তিনিশ পঁষষ্ঠি। ঠিক তেনেদৰে ইয়াৰ পিছৰ অংকটো আমি পিছৰ কণীটো চাওঁ আমি। একে ইয়াত এক দুই তিনি চাৰি পাঁচ, এক ইয়াত প্ৰত্যেকটোতে পাঁচটাকৈ সংখ্যা অংক আছে, প্ৰত্যেকটো সংখ্যাতে পাঁচটাকৈ অংক আছে, গতিকে ইয়াত একেই আমি বাওঁফালৰ পৰা তুলনা কৰি যাম। ছয় ন ছয় ন, অৰ্থাৎ ছয় থকাকেইটা সৰু হ'ব, হয়নে? আৰু ন থকাকেইটা ডাঙৰ হ'ব, গতিকে ইয়াৰ ভিতৰত আকৌ কোনটো বেছি ডাঙৰ? দুইটাৰে ন আছে, গতিকে আমি তুলনা কৰিব পৰা নাই কোনটো ডাঙৰ কোনটো সৰু, গতিকে আমি আকৌ তাৰ পিছৰ স্থানটো চাম। আমি হাজাৰ স্থানত কি আছে, ছয়, হাজাৰ স্থানত ছয় একেই আছে, গতিকে আমি তাৰ পিছৰ স্থানটো চাম শতকৰ স্থানত তিনি, ইয়াতো শতকৰ স্থানত তিনি একেই আছে, গতিকে তাৰ পিছৰ স্থানটো চাম দহক, দহকৰ স্থানকেইটা চাম আমি, দহকৰ স্থানত শূন্য, দহকৰ স্থানত দুই, গতিকে দুইটো ডাঙৰ, গতিকে এইটো আমি এক নম্বৰত লিখিম, এইটো দুই নম্বৰত লিখিম। তাৰপিছত কি আহিলে, আমি এতিয়া ছয় থকাকেইটাৰ কোনটো সৰু কোনটো ডাঙৰ আমি তুলনা কৰিম। ইয়াতে ছয় ছয় আছে দহ হাজাৰ স্থানত, গতিকে আমি পিছৰ স্থানটো তুলনা কৰিম ন ন, হাজাৰ স্থানতো একে আছে, তাৰ পিছৰ স্থানটো তুলনা কৰিম শতকৰ স্থান তিনি দুই, অঁ তিনি আছে নহয় শতকৰ স্থান, গতিকে এইটো ডাঙৰ হ'ব আৰু এইটো সৰু হ'ব, এই তিনি নম্বৰত লিখিম, এইটো চাৰি নম্বৰত লিখিম। বাকীকেইটা মই দিয়া আছে, তোমালোকে পষ্ট কৰি চাব পাৰা, তাৰপিছত ঠিক তেনেদৰে ইয়াতে উত্তৰকেইটা ডাঙৰৰ পৰা সৰুলৈ বহুৱাই যাবা, পষ্ট কৰি লোৱা ভিডিঅ'টো, আৰু তাৰপিছত তোমালোকে উত্তৰবিলাক কৰিবলৈ যত্ন কৰিবা। বাৰু এতিয়া আমি পিছৰ প্ৰশ্নটোলৈ আহোঁ। তলৰ অংকবোৰ ব্যৱহাৰ কৰি পাঁচ অংক বিশিষ্ট আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ সৰু সংখ্যাটো লিখোৱাহা। পাঁচ অংক বিশিষ্ট আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ সৰু সংখ্যাটো লিখিব দিছে। অংক এইকেইটাই ব্যৱহাৰ কৰিবলৈ, বেলেগ অংক আমি ব্যৱহাৰ কৰিব নোৱাৰোঁ। ইয়াতে কি আছে, দুই পাঁচ সাত তিনি এক, যেতিয়া আটাইতকৈ সৰু সংখ্যা লিখিব দিয়ে তেতিয়া আমি কি কৰিম, আটাইতকৈ সৰু অংকটো প্ৰথম লিখিম আৰু তাৰপিছত ক্ৰমান্বয়ে ডাঙৰকেইটা লিখি যাওঁ। অৰ্থাৎ প্ৰথম আমি এক লিখিম, তাৰপিছত আমি দুই লিখিম, তিনি লিখিম, পাঁচ লিখিম, সাত লিখিম, এক দুই তিনি পাঁচ সাত, অৰ্থাৎ কিমান হ'ব, হাজাৰ দহ হাজাৰ, হাজাৰ দহ হাজাৰ আমি হাজাৰ গোটত ৰাখিছোঁ, অৰ্থাৎ কিমান হ'ব, বাৰ হাজাৰ তিনিশ সাতাৱন্ন। মানে আটাইতকৈ ডাঙৰ সংখ্যাটো কি হ'ব, আটাইতকৈ ডাঙৰ সংখ্যাটো আমি একেই নিয়ম, তাৰ ওলট ঠিক ওলোটা নিয়ম হ'ব, একেই নহয় ঠিক ওলোটা নিয়ম হ'ব, আমি কি কৰিম, ডাঙৰৰ পৰা সৰুলৈকে লিখি যাম। মানে ডাঙৰ অংকটো কি আছে, সাত পাঁচ তিনি দুই এক, অৰ্থাৎ কিমান হ'ব, পঁয়সত্তৰ হাজাৰ তিনিশ একৈছ, হয়নে? এতিয়া চোৱাচোন ইয়াতে অংক আছে ছয় শূন্য সাত দুই চাৰি, অঁ যদিহে শূন্য থাকে, যদিহে শূন্য থাকে, আৰু লিখা আছে পাঁচ অংক বিশিষ্ট, অৰ্থাৎ পাঁচোটা অংক আমি ব্যৱহাৰ কৰিব লাগিব। আৰু আমি জানো যে বাওঁফালে যদি আমি শূন্য দি দিওঁ তেনেহ'লে কি হ'ব, তাৰ কোনো মূল্য নাথাকে, হয়নে? গতিকে আমি বাওঁফালে শূন্য দিব নোৱাৰোঁ, বাওঁফালে শূন্য দিয়াৰ লগে লগে আচলতে কি হ'ব, যদি আমি এনেদৰে লিখোঁ, ৰ'বা এক মিনিট, যদিহে আমি এনেদৰে লিখোঁ শূন্য দুই চাৰি ছয় সাত, যদি এনেকৈ লিখোঁ, চাচোন বাওঁফালে যদি আমি শূন্য দি দিওঁ তেতিয়া কি হ'ব, শূন্য দিয়াৰ লগে লগে আচলতে শূন্যৰ কোনো মূল নাথাকে, অৰ্থাৎ বাকীকেইটা অংক আছে এক দুই তিনি চাৰি, মানে এইটো চাৰি অংক বিশিষ্ট সংখ্যা হৈ যাব, গতিকে শূন্যটোত নাইকিয়া হৈ যাব, শূন্যটোত নাইকিয়া হৈ যাব, চাৰি অংক বিশিষ্ট সংখ্যা হ'ব। কিন্তু ইয়াত প্ৰশ্নটোত কৈছে যে পাঁচ অংক বিশিষ্ট লিখিব দিছে, হয়নে? গতিকে এই উত্তৰটো ভুল হ'ব, অৰ্থাৎ আমি বাওঁফালে শূন্য দিব নোৱাৰোঁ, গতিকে শূন্যটো আমি মাজত দিব লাগিব, অৰ্থাৎ শূন্যতকৈ ডাঙৰ অংকটো কি আছে, দুই, গতিকে দুইটো আমি প্ৰথম লিখিলোঁ, তাৰপিছত আমি শূন্য লিখিম, তাৰপিছত আমি চাৰি ছয় সাত লিখিলোঁ, হয়নে? সৰুৰ পৰা ডাঙৰলৈকে লিখিলোঁ, কিন্তু আমি শূন্যটো একেবাৰে আগফালে দিব নোৱাৰোঁ, যদিও শূন্যটো সৰু হয় তথাপি আমি শূন্যটো একেবাৰে আগত লিখিব নোৱাৰোঁ, তাৰ পিছৰ স্থানটোত আমি দিম, আৰু তাৰ আগত আমি কি কৰিম, শূন্যতকৈ যিটো ডাঙৰ সেইটো, মানে শূন্যতকৈ যিটো ওচৰত যিটো ডাঙৰ সংখ্যা সেইটো আমি ডাঙৰ অংক সেইটো আমি প্ৰথম লিখিলোঁ, অৰ্থাৎ কিমান হ'ল, বিশ হাজাৰ চাৰিশ সাতষষ্ঠি, হয়নে? এতিয়া চোৱাচোন
একে এতিয়া কৈছে এটাতকৈ ডাঙৰ সংখ্যা যেতিয়া লিখিবলৈ যাওঁ আমি কি কৰিম ডাঙৰ অংকটো প্ৰথম লিখিম 7 6 4 2 0 অ শূন্যটো আমি পিছফাল লিখিব পাৰো তাত কোনো অসুবিধা নাই অৰ্থাৎ কিমান হ'ব 77420 একে ইয়াৰ সচন 1 6 3 2 3 4 গতে আমি 1 টো প্ৰথম লিখিম আটাইতকৈ সৰু সংখ্যা লিখিলে আমি 1 প্ৰথম লিখিম 1 2 3 1 2 3 4 6 অৰ্থাৎ 12346 আৰু আটাইতকৈ ডাঙৰ সংখ্যা যদি লিখিব দিয়ে আমি 6 টো প্ৰথম লিখিম 6 4 3 2 1 মানে কিমান হ'ব 66321 তাৰ পিছত কি কৈছে 2 1 8 9 5 হয়নে গৰে 1 টো আমি আটাইতকৈ সৰু সংখ্যা লিখিলে 1 টো আমি প্ৰথম লিখিম 1 2 5 8 9 মানে 12589 তাৰ পিছত আটাইতকৈ ডাঙৰ সংখ্যা লিখিব দিলে 9 টো প্ৰথম আমি লিখিম 9 8 5 2 1 মানে কিমান হ'ব 98521 ঠিক আছে এতিয়া সোৱা তলৰ আজিয়া অংকবোৰৰ স্থানীয় মান লিখো আহা এতিয়া এই এটা সংখ্যা আছে সংখ্যাৰ তলত এটা আজিয়া আছে এটা স্থানত আজিয়া আছে গতিকে এই অংকটোৰ স্থানীয় মান কিমান হ'ব হয়নে স্থানীয় মান অৰ্থাৎ ইয়াৰ স্থান কোনটো স্থান আছে সচন একক দহক শতক হাজাৰ হাজাৰ স্থান আছে গতিকে 4000 হয়নে 4000 4 লিখিলোঁ বাকীকেইটা স্থান আমি কি দিলোঁ শূন্য দি দিলোঁ মানে কিমান হ'ব 4000 স্থান হ'ব হয়নে এতিয়া কৈছে ইয়াত শূন্যৰ স্থানীয় মান উলিয়াব দিছে আচলতে সেই শূন্যৰ কোনো স্থানীয় মান নাথাকে এইকাৰণে মই লিখা নাই কিছুমান সহায়িকাত লিখা থাকিব পাৰে বা কোনোবা লিখি দিব পাৰে কিন্তু মই যিমান দূৰ জানো শূন্যৰ কোনো স্থানীয় মান নাথাকে সেইবাবে মই ইয়াত লিখা নাই তাৰপিছত চোৱাচোন এইটো কি আছে ইয়াত নৰ স্থানীয় মান নটো লিখিলোঁ বাকীকেইটা চাইড আমি কি দিম শূন্য দি দিম মানে কিমান হ'ব 90000 আমি এনেকৈও লিখিব পাৰোঁ সংখ্যাটো লিখিব পাৰোঁ বা এনেকৈ আখৰটো লিখিব পাৰোঁ বা আমি ন অযুত বুলিও লিখিব পাৰোঁ সেইটো শুদ্ধ হ'ব ঠিক আছে বা 90000 90 আমি সংখ্যা লিখি বাকীখিনি হাজাৰ লিখিব পাৰোঁ চোৱাচোন এতিয়া ইয়াতে আঠৰ স্থানীয় মান কিমান হ'ব 8 লিখিলোঁ বাকীকেইটা ঠাইত আমি কি দিলোঁ শূন্য দিলোঁ মানে কিমান হ'ব 80000 80000 এনেকৈ আমি আখৰটো লিখিব পাৰোঁ বা 8 অযুত বুলি লিখিব পাৰোঁ গোটেইকেইটা শুদ্ধ উত্তৰ এতিয়া চোৱাচোন ইয়াত দুইৰ স্থানীয় মান কিমান 2 লিখিলোঁ চোৱাচোন বাওঁফালে থকা অংককেইটা আমি লিখিব নালাগে বাওঁফালত থকা অংককেইটা বাদ পৰিব হয়নে 2 পিছত বাকী ঠাইত থকা অংককেইটা ঠাইত আমি কি দিম শূন্য দিম মানে 2 লিখিলোঁ বাকী দুটা স্থানত আমি কি দিলোঁ শূন্য দিলোঁ মানে কিমান হ'ব 200 মানে 2 শতক আৰু 2 স্থানীয় মান কিমান 2য়ে হ'ব 2 একক ঠিক আছে তোমালোকে বুজি পোৱা বুলি মই ভাবি লৈছোঁ তাৰপিছত আমি ইয়াৰ পিছৰটো ভিডিঅ'ত আমি বাকী গণিতবোৰ কৰিবলৈ আমি যত্ন কৰিম ধন্যবাদ